গেলিছে কার্বি আংলঙৰ শিক্ষা ব্যৱস্থা। শিক্ষকক আদায় দিয়া নাই 20 মাহে দৰমহা। দৰমহা নাপাই মহা বিপদত 131 শিক্ষক। তুলিরাম ৰংহাঙে শাসন চলোৱা কার্বি আংলং স্বায়ত্তশাসিত পৰিষদত এতিয়া এনেদৰে চলিছে শিক্ষা ব্যৱস্থা। এই বিষয়ত কিন্তু জি দেখে তাকে নিজৰ কৰিব বিচৰা তুলিরাম ৰংহাং নীৰৱ। এই কথা উদঙাই দিলে প্ৰাক্তন আইএএছ জনিং টিকাথাৰে। 19 মাহৰ কাৰণে দৰমহা এতিয়ালৈকে দিয়া হোৱা নাই। 131 এল পি স্কুল টিচাৰ্ছ কার্বি আংলং মতে এইটো হৈ আছে। এতিয়া স্কুল নাযায়, এতিয়া বয়কট কৰিছে, ক্লাছ বয়কট কৰিছে। এইটো একচুৱেল এফেক্টটো ষ্টুডেণ্টসকলৰ ওপৰতে পৰিছে। পাহাৰীয়া কার্বি আংলঙত তুলিরাম ৰংহাঙে চলোৱা শাসন ব্যৱস্থাত এতিয়া 131 শিক্ষকৰ নাজল নাস্থল অৱস্থা। 20 মাহে দৰমহা নোপোৱা শিক্ষকে কৰ্মবিৰতি কৰাত এতিয়া বহু জনজাতীয় শিশু কিশোৰে শিক্ষা এৰি হৈছেগৈ বন কৰা শ্ৰমিক। এল পি স্কুল টিচাৰ, সৰু সৰু ল'ৰা ছোৱালীবিলাক তেওঁলোকে পঢ়িব নোৱাৰা হৈছে। ইয়াত পঢ়িব নোৱাৰি মানুহৰ ঘৰতে নগাঁও, মৰিগাঁও, গোলাঘাট প্ৰাইভেট ঘৰতে থাকি ডমেষ্টিক ছাৰ্ভেণ্ট হৈ আছে, বহুত মৰিছে। কার্বিভূমিৰ শিক্ষা ব্যৱস্থাক ভিনুচালি কৰা মুখ্য কাৰ্যবাহী সদস্য তুলিরাম ৰংহাঙে বহিৰাগত ঠিকাদাৰক কিন্তু আদায় দিছে কোটি কোটি টকাৰ বিল। এই কথা সদৰি কৰি প্ৰাক্তন আইএএছ জনিংটি কাথাৰে কলে শিক্ষকক দৰমহাৰ নামত আদায় দিবলৈ আছে 9,95,00,000 টকা। শিক্ষকক দৰমহা দিব নোৱাৰা পৰিষদে আদায় দিছে বহিৰাগত ঠিকাদাৰক বিল। বহিৰাগত ঠিকাদাৰক মুকলি কৰি দিছে 6,70,00,000 টকাৰ বিল। যদি দিব লাগে তেতিয়া 9,95,60,000 টকা এতিয়া লাগে দৰমহা দিবলৈ, কিন্তু আমাৰ কাউন্সিলৰ ফাণ্ড নাই বুলি কৈছে। কিন্তু ৰিচেণ্টলি সুৰেশ শৰ্মা সেই কণ্ট্ৰেক্টৰক তাক 6,07,00,000 তেওঁ বিল দি দিলে একেবাৰতে। এনেদৰে চলিছে এতিয়া তুলিরাম ৰংহাঙৰ নেতৃত্বত চিৰসেউজ কার্বিভূমি। বিনষ্ট হৈছে প্ৰাথমিক শিক্ষা ব্যৱস্থা। যৰ পৰা কার্বি ৰাইজৰ ভৱিষ্যত ঠন ধৰি উঠিব লাগে তাতেই কেৰুণ লগাই দিয়া হৈছে। ব্যুৰো ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।